নমস্কার ঈশান নিউজৰ দৰ্শকসকলক এই মুহূৰ্তত পুনৰবাৰ জনাব বিচাৰিছো এটা উদ্বেগজনক খবৰ এবাৰ কৰোনাই অভিলেখ ৰূপ ধাৰণ কৰা পৰিলক্ষিত হৈছে ইজনৰ পিছৰ সিজন দেহৰ সিজন লোকৰ দেহত ধৰা পৰিছে কোভিডৰ সংক্ৰমণ যাৰ পৰিপ্ৰেক্ষিতত এটা চিন্তিত হৈ পৰিছে সকলো পুনৰ ভয়াবহ ৰূপ ধাৰণ কৰিব নেকি এফালে অমিক্ৰনৰ আতংক আনফালে কোভিডে লৈছে সংহাৰী ৰূপ আৰু তেনে সময়ছোৱাতেই দুমুজাত পৰিছে সকলো এই মুহূৰ্তত বিতং তথ্য জনাম এক লাখ এটা দিনতেই এক লাখতকৈও অধিক লোক আক্ৰান্ত কৰোণাত ভয়াবহভাৱে বৃদ্ধি পাইছে কৰোণাত আক্ৰান্তৰ সংখ্যা ব্ৰিটেইনত আক্ৰান্তৰ সংখ্যাই ভংগ কৰিলে পূৰ্বৰ সকলো অভিলেখ ব্ৰিটেইনত এটা দিনতেই আক্ৰান্ত এক লাখ 6,122 গৰাকী লোক আক্ৰান্তৰ সংখ্যা বৃদ্ধিক লৈ চিন্তিত প্ৰধানমন্ত্ৰী বৰিস জনছন মঙলবাৰলৈকে 9,68,655 গৰাকীক দিয়া হৈছে বুষ্টাৰ ড'জ আমি ইশান নিউজৰ দৰ্শকসকলক জনাই আছো সেই বিশেষ খবৰটো যে এটা দিনতেই 1,00,000তকৈ অধিক লোক আক্ৰান্ত হৈছে কৰোণা আৰু ভয়াৱহভাৱে বৃদ্ধি পাইছে কৰোণাত আক্ৰান্তৰ সংখ্যা ব্ৰিটেইনত আক্ৰান্তৰ সংখ্যাই ভংগ কৰিছে সকলো অভিলেখ ব্ৰিটেইনত এটা দিনতেই আক্ৰান্ত হৈছে 1,06,122 গৰাকী লোক আক্ৰান্তৰ সংখ্যা বৃদ্ধিক লৈ চিন্তিত প্ৰধানমন্ত্ৰী বৰিস জনছন মঙলবাৰে 9,68,655 গৰাকীক দিয়া হৈছে বুষ্টাৰ ড'জ তাৎপৰ্যপূৰ্ণ বিষয় যে ক্ৰমাগতভাৱে পুনৰ বৃদ্ধি পাইছে কোভিডৰ সংক্ৰমণ এফালে কোভিডৰ নতুন ভেৰিয়েণ্ট অমিক্ৰনক লৈ আতংক আনফালে ভয়াৱহ ৰূপ ধাৰণ কৰিছে কোভিডে ঈশান নিউজৰ দৰ্শকসকলক এই মুহূৰ্তত জনাই আছো সেই বিশেষ খবৰটো যে কোভিডৰ যি সংহাৰী ৰূপ সেই সংহাৰী ৰূপ কিন্তু পুনৰ আৰম্ভ হোৱা পৰিলক্ষিত হৈছে কেইবাখনো দেশ ইতিমধ্যে পুনৰ কৰোণাৰ কবলত কৰোণাই দুটা বছৰ ত্ৰাহৰ সৃষ্টি কৰাৰ পিছত কিছু স্তিমিত হৈ পৰিছিল ইয়াৰ ভয়াৱহতা আৰু সমান্তৰালভাৱে স্বাভাৱিকলৈ গতি কৰিছিল সমগ্ৰ পৰিৱেশ পৰিস্থিতি কিন্তু বৰ্তমান সময়ছোৱাত দেখিবলৈ পোৱা গৈছে যে পুনৰ ভয়াৱহ ৰূপ ধাৰণ কৰিছে কোভিডে মঙলবাৰলৈকে 9,68,655 গৰাকীক দিয়া হৈছে বুষ্টাৰ ড'জ তৎসত্ত্বেও কিন্তু এটা দিনতেই 1,00,000তকৈ অধিক লোক আক্ৰান্ত হৈছে কোভিডত এই মুহূৰ্তত জনাই আছো আমি ব্ৰিটেইনৰ খবৰ আৰু ব্ৰিটেইনত এনেধৰণেই ভয়াৱহ ৰূপ ধাৰণ কৰিছে